নমস্কাৰ বন্ধুসকল, আকৌ এবাৰ স্বাগতম জনাইছোঁ অৰ্জুন ডেক্স চেনেলটোলৈ। তো বন্ধুসকল, ফাইনেলি আজি ৰেলৱে গ্ৰুপ ডিৰ ই কল লেটাৰ ডাউনলোড কৰিবলৈ আপোনালোকক দি দিলে। তো সেই বিষয়ে আজি আলোচনা কৰিম, কেনেকৈ আপুনি ৰেলৱে গ্ৰুপ ডিৰ ই কল লেটাৰ আপুনি ডাউনলোড কৰিব পাৰিব। সম্পূৰ্ণ প্ৰচেছখিনি মোৰ এই ভিডিঅ'ত পাই যাব আৰু আপোনাৰ এডমিট কাৰ্ড মানে ই কল লেটাৰখন ডাউনলোড কৰিব পাৰিব। আৰু এটা কথা, যদি আপুনি নাজানে মক টেষ্ট মানে কি, মক টেষ্টটো CVT দিয়াৰ কাৰণে বহুত দৰকাৰী, আপুনি জানিব লাগিব মক টেষ্ট মানে কি। তো ইয়াতে আপুনি মানে প্ৰশ্নৰ উত্তৰবোৰ টিকমাৰ্ক কৰিব, টিকমাৰ্ক কৰাৰ পিছত কি কৰিব লাগিব, তো সম্পূৰ্ণ ডিটেইলছ মক টেষ্টত দিয়া আছে। মই এটা ধুনীয়া কৰি ভিডিঅ' বনাই দিছোঁ, যদি আপুনি চোৱা নাই মই ডিছক্ৰিপশ্যনত দি দিম, আপুনি সেইটো চাই ল'ব। আৰু এটা কথা হ'ল, আপুনি যদি ST বা SC হয় তেনেহ'লে ফ্ৰী ট্ৰেভেলিং পাছ পাব। তো সেইটোতো মই ভিডিঅ' বনাই দিছোঁ, যদি আপুনি চোৱা নাই চাই ল'বগৈ, মই ডিছক্ৰিপশ্যনত দি দিম লিংকটো, তাত তাৰপৰা সেইটো ভিডিঅ' চালে আপুনি ফ্ৰী ট্ৰেভেলিং পাছটো ডাউনলোড কৰিব পাৰিব। তো বলক আজি এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, আপুনি কেনেকৈ ডাউনলোড কৰিব পাৰিব আপোনাৰ ই কল লেটাৰ আপোনাৰ পৰীক্ষাৰ বাবে। বলক ষ্টাৰ্ট কৰোঁ। যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, ক্ৰমটো ভাল, বহুত ভাল। ক্ৰমটো কৰি আপুনি RRB চাৰ্চ কৰি দিয়ক, RRB, মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম, চাৰ্চ কৰি দিয়ক। চাৰ্চ কৰি দিয়াৰ পিছত আপোনাৰ ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ড, মিনিষ্ট্ৰী অফ ৰেলৱে বোৰ্ড, এইটোত ক্লিক কৰিব আপুনি। ক্লিক কৰাৰ পিছত একদম সহজ আছে, কলকাতাত ক্লিক কৰিলে একদম ফাষ্টত আহি যায়। কলকাতাত ক্লিক কৰিব, কোনো অসুবিধা নাই। আপুনি গুৱাহাটীত এপ্লাই কৰিছে, য'তে এপ্লাই কৰিছে, কিন্তু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো গৈ আপুনি গুৱাহাটীতে গৈ পাব। তো আপুনি ক্লিক কৰিব লাগিব নেক্সট, এইটো আপোনাৰ 3 নম্বৰটো, ক্লিক হেয়াৰ টু ডাউনলোড ই কল লেটাৰ, এইটোত ক্লিক কৰিব। সম্পূৰ্ণ লিংকটো দি দিব, আপুনি জাষ্ট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ডেট অফ বাৰ্থটো দি দিব। ফাৰ্ষ্টত আপুনি দিব লাগিব ইউজাৰ ID, মানে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো। ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনাৰ 10টা হ'ব, সম্পূৰ্ণ কৰি দি দিব। তাৰপিছত ইউজাৰ পাছৱৰ্ড মানে হ'ল আপোনাৰ ডেট অফ বাৰ্থ দি দিব। ডেট অফ বাৰ্থ দিয়াৰ পিছত আপুনি লগ ইন কৰি দিব। লগ ইন কৰাৰ পিছত আপুনি আপোনাৰ এডমিট কাৰ্ডখন, ই কল লেটাৰখন ডাউনলোড কৰিব পাৰিব। আশা কৰিছোঁ নিশ্চয় বুজিব পাৰিছে, আকৌ এবাৰ কৰিছোঁ। এতিয়া ক্লিক কৰি ল'ব, ক্লিক কৰি আপোনাৰ এটা দেখাই দিছোঁ 208002 ফ'ৰ, অসুবিধা আছে। এইটো আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, মই সম্পূৰ্ণ দিয়া নাই, সম্পূৰ্ণ দি দিব। ডেট অফ বাৰ্থ দি দিব, এনেকুৱা কৰি যিয়ে হওক, ডেট অফ বাৰ্থ দিলে যিটোৱে হওক। তাৰপিছত এইটো দি দিলে এনেকুৱা হৈ গ'ল, এইটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, তাৰপিছত লগ ইন কৰি দিব। মই এটা জাষ্ট এটা এক্সাম্পল দিহে বুজাই দিলোঁ, সেইটো হ'ল আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, মানে ইউজাৰ পাছৱৰ্ড, আপোনাৰ ডেট অফ বাৰ্থ। ফাৰ্ষ্টত দিব ডেট, মান্থ আৰু ইয়াৰ, আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো হ'ব 10টা আখৰৰ। তাৰপিছত লগ ইন কৰি দিব, লগ ইন কৰা দিয়াৰ পিছত আপুনি ডাউনলোড কৰিব পাৰিব আপোনাৰ এডমিট কাৰ্ডখন, যিসকলে 17 তাৰিখত পৰীক্ষা হ'ব সেইসকলৰ বাবেহে অনলি, কাৰণ 4 দিন আগতেহে এডমিট কাৰ্ডখন দিব। তো বন্ধুসকল, এইটোৱে আছিল আজিৰ ভিডিঅ', আশা কৰিছোঁ নিশ্চয় ডাউনলোড কৰিব পাৰে আপোনাৰ। আৰু এটা প্ৰিণ্টেড মানে আপোনাৰ এটা প্ৰিণ্টেড এটা ওলাই ল'ব, আপুনি তাতে লৈ যাব, কালাৰিং কৰিলে ভাল হ'ব। আৰু এইটো লগ ইন কৰাৰ পিছত আপুনি গৈয়ে পাব, যিহেতুকে মোৰ 17 তাৰিখত পৰীক্ষা নহয়, তো মই দিব নোৱাৰিলোঁ, কেনেকৈ সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাব নোৱাৰিলোঁ। আশা কৰিছোঁ আপুনি নিশ্চয় পাৰিব, যদি নোৱাৰে নিশ্চয় কমেণ্ট বক্সত জনাব, আৰু নিশ্চয় জনাব, মই লিংকটো দি দিম। আপোনাৰ সম্পূৰ্ণ জাষ্ট এইটো পেজটো খোল খাই যাব, খোল খোৱাৰ পিছত আপুনি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ডেট অফ বাৰ্থটো দিলে লগ ইন কৰাৰ পিছত আপুনি গমেই পাব। ডাউনলোডত ক্লিক কৰা দিয়াৰ পিছত ডাউনলোড অপশ্যন এটা আহিব ই কল, তাতে ক্লিক কৰি দিব, আহি যাব আপোনাৰ ৰেলৱে গ্ৰুপ ডিৰ ই কল লেটাৰ।
তো আজিলেকে মানে যদি ভিডিওটো ভাল লাগিছে নিশ্চয় লাইক কৰক আৰু কিবা অসুবিধা পালে নিশ্চয় কমেন্ট বক্সত জনাব আৰু যদিহে আপুনি এতিয়ালৈকে পাৰা নাই তেনেহ'লে নিশ্চয় কমেণ্টত জনাব আৰু লগতে ছাবস্ক্রাইব বুটনটো নিশ্চয় প্ৰেছ কৰে তো বলক আমি আজিৰ এই ভিডিঅ'টো ইমানখিনিতে সমাপ্ত কৰোঁ।